মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'ত তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ আমি আৰু আমাৰ পৰিৱেশ পাঠ্যপুথিৰ পাঠ দুই ভিন ভিন প্ৰাণী নামৰ যিটো পাঠ আছে, এই পাঠটিৰ তোমালোকৰ আঠ নম্বৰ পৃষ্ঠাত ইয়াত কিছুমান প্ৰাণীৰ নাম দিয়া আছে আৰু সেই প্ৰাণীবোৰে কি কি খাদ্য খায় এই তালিকাখন পূৰ কৰিব দিছে। মোক বহু ছাত্ৰ ছাত্ৰীয়ে মোক কমেণ্ট কৰি আছে যে ছাৰ, এই তালিকাখন পূৰ কৰি দিব লাগে। মই ইতিমধ্যে এই তোমালোকৰ দ্বিতীয় পাঠটিৰ পাঠ দুইৰ যি অনুশীলনীৰ প্ৰশ্ন আছে, এই প্ৰশ্ন সকলোখিনি প্ৰশ্নৰ উত্তৰ কৰি ইতিমধ্যে মই ভিডিঅ' এটা তোমালোকলৈ আগবঢ়াই দিছোঁ। তোমালোকে নিশ্চয় ভিডিঅ'টো চাইছা। যদি কোনোবাই নাই চোৱা বা এই অনুশীলনীৰ প্ৰশ্ন উত্তৰবোৰ যদি তোমালোকে কৰিব পৰা নাই পাঠটো পঢ়ি, তেন্তে ভিডিঅ'টো চাব পাৰিবা। তাৰ লিংক এই ভিডিঅ'ৰ ডেচক্ৰিপশ্যন বক্সত আছে। আৰু যদি তোমালোকে ডেচক্ৰিপশ্যন বক্সৰ পৰা লিংক উলিয়াই ভিডিঅ' চাব নাজানে, তেন্তে মোক 7088661834 এই নম্বৰটোত হোৱাটছএপ কৰি দিবা, তোমালোকক মই লিংকটো দি দিম। এতিয়া বোলা আমি তালিকাখন পূৰ কৰোঁ। এই তালিকাখন একেবাৰে সহজ, তোমালোকে নিশ্চয় পূৰ কৰিব পাৰিছাই। কিছুমানে নাই পৰা কাৰণে কমেণ্ট কৰি আছা। ইয়াত প্ৰাণীৰ নাম দিছে মুঠ 20টা। গৰু, ছাগলী, পাৰ, মেকুৰী, হাঁহ, কুকুৰ, কুকুৰা, কাউৰী, কেঁচু, জেঠী, এন্দুৰ, সাপ, বান্দৰ, শামুক, ঘোঁৰা, শগুন, হাতী, কেকেটুৱা, মৌমাখি আৰু বগলী। আৰু এই প্ৰাণীবোৰে কি খায় তোমালোকে জানাই, দেখি আছা, কিন্তু তোমালোকে অলপ অসুবিধা পাইছা। নহ'লে লিখিবলৈ মই তোমালোকক এতিয়া দেখাই দিছোঁ, তোমালোকে এইখিনি লিখি ল'বা। এক নম্বৰ গৰু। গৰুৱে কি খায়? গৰুৱে খোৱা তোমালোকে দেখিছাই, ঘাঁহ খায়, ঘাঁহ। ছাগলী ঘাঁহ, পাৰ, ধান, চাউল, সৰিয়হ, গোমধান এইবোৰ খায়। মেকুৰী, নিগনি, হাঁহ, কেঁচু, মাছ, কুকুৰ, ভাত, মাংস, কুকুৰা, ধান, চাউল, কাউৰী, মাংস, কেঁচু, মাটি, জেঠী, পোক পতংগ, এন্দুৰ, ফল, শাক পাচলি, ধান, সাপ, ভেকুলী, বান্দৰ, গছৰ ফল মূল, শামুক, উদ্ভিদৰ গেলা অংশ, ঘোঁৰা, ঘাঁহ, শগুন, মৰাশ, হাতী, কলগছ, কেৰ্কেটুৱা, তামোল বা গছৰ গুটি, মৌমাখি, ফুলৰ মৌ, বগলী, জোক, মাছ ইত্যাদি। চ' এই তালিকাখন তোমালোকে এই ভিডিঅ'টো চাই এনেকৈ পূৰ কৰি ল'বা। আচলতে এই তালিকাখন তোমালোকক কিয় পূৰ কৰিবলৈ দিছে জানানে? তোমালোকে তালিকাখন পূৰ কৰাৰ পিছত তোমালোকে নিশ্চয় দেখা পাইছা যে বেলেগ বেলেগ প্ৰাণীয়ে কি বেলেগ বেলেগ খাদ্য খায়। চ' ইয়াৰ পৰা আমি বুজিছোঁ যে সকলো প্ৰাণীৰে খাদ্য একেই নহয়, ভিন ভিন প্ৰাণীৰ খাদ্য ভিন ভিন বা বেলেগ বেলেগ হয়। চ' আশা কৰিছোঁ তোমালোকে এইখিনি বুজি পাইছা আৰু অনুশীলনীৰ যিখিনি প্ৰশ্নৰ উত্তৰ আছে সেইখিনি তোমালোকে ভিডিঅ'টো চাই কৰি ল'বা। এই ভিডিঅ'ৰ ডিচক্ৰিপশ্যন বক্সত লিংক আছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি ভিডিঅ' ইমানেই আছিল। ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা। আৰু চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা আৰু ভিডিঅ'বোৰ চাই থাকিবা, যিহেতু এই চেনেলটো তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চেনেলটিৰ প্লেলিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা। তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। নিৰ্দিষ্ট বিষয়ৰ প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছএপ যোগে জনাবা। মোৰ হোৱাটছএপ নম্বৰ আছে 7086681834। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।